नमस्कार, आपुनी चाई आछे लाइव आवार। मैं जयंत माधव गोस्वामी। सर्वोच्च न्यायालय मजियापाले हाईस्कुल शिक्षान्त और उच्चतर माध्यमिक चूड़ान्त परीक्षार प्रसंग। परीक्षा बातिलर बाबे आवेदन सर्वोच्च न्यायालय। कोविड परिस्थितिर बाबे परीक्षा बातिलर जुक्ति। सोमवारे दाखिल करा हल लेख आवेदन। सीबीएसई परीक्षा पता नपता सन्दर्भत सर्वोच्च न्यायालय अब्याहत आछे शुनानी और सेई गोचरते संलग्न करा हैछे अहोमर विषयटो। 17 जूनत धार्य करा हैछे गोचर शुनानीर दिन। साजिन आख्तार, तबस्सुम रहमान, जुपितरा बरदलई और ईप्सिता गगई नामर चारिगराकी शिक्षार्थीये तेओंलोकर अधिवक्तार जोगेदी उच्चतम न्यायालयत दाखिल करिले लेख आवेदन। चारिगराकी शिक्षार्थीये आवेदनत अहोम सरकारर द्वारा एटा सठिक समय निर्धारित सीबीएसई सदृश विकल्प मूल्यायन विचारिछे। लगते जिसके एने मूल्यायने सन्तुष्ट नहयने परीक्षार्थर कारण कोविड परिस्थिति शाम कटार पिछत परीक्षा पतार पोषकता कर आवेदनकारी कईजने। डिमौत शिवसगर विशेष आरक्षी ड्रग्स विरोधी अभियान। 5 ड्रग्स सरबराहकारीक आटक करिबলৈ চলা গোপন অভিযানত আটক কৰা হয় 3 সরবরাহকারী। আৰক্ষীৰ চকুত ধূলি দি আন 2 সরবরাহকারীয়ে পলায়ন কৰে। 2 পলাতকক বিচাৰি তীব্র অভিযান অব্যাহত। আটক কৰা 3 সরবরাহকারীকেইটা ডিমৰ শান্তিপুৰৰ প্ৰজ্ঞান বুঢ়াগোহাঁই, ডিমৰ লাচিত নগৰৰ অমলান চাংমাই আৰু ডিমৌ আইচিডিপি চহৰৰ পংকজ খনৱাল। অভিযানকারী দলটোৱে সরবরাহকারীকেইটাৰ পৰা হেৰইন ভৰ্তি এটা প্লাষ্টিকৰ টেমাৰ লগতে 4খনকৈ বাইক জব্দ কৰে। ইফালে ডিমৌত কম সময়ৰ ভিতৰত বৃদ্ধি পোৱা ড্ৰাগছ আসক্তসকলক স্থানীয় লোকে আৰক্ষীৰ সহযোগত নিৰ্মূল কৰিবলৈ আহ্বান জনাইছে ডিমৌ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীয়ে। স্পেচিয়েল টীমৰ জৰিয়তে আমি এক খবর পাইছিলোঁ, সংবাদ পাইছিলোঁ যে এজন ল'ৰাই মানে হেৰইন জাতীয় ড্ৰাগছ কাৰোবাক মানে বিক্ৰীৰ বাবে আনিছে। সেই সূত্রে অভিযানটো চলোৱা হয়। তেওঁলোকে ডিমৌ চহৰতে এজন ল'ৰা পংকজ সোণোৱাল বুলি, তেওঁ আন দুজনক এই ড্ৰাগছখিনি দিবৰ বাবে আনিছিল আৰু তেওঁ এই বাকী দুজন ল'ৰাসহ মোট 3জনক তেওঁলোকে ব্যৱহাৰ কৰা মটৰচাইকেলসহ কৰাক্ত কৰা হৈছে। আমি আৰু তেওঁলোকক সোধা পোছাৰ বাবে ইতিমধ্যে থানালৈ আনিছোঁ আৰু তেওঁলোকৰ পৰা প্ৰায় 5-6 গ্ৰামমানৰ এটা সাসপেক্টেড হেৰইন জাতীয় ড্ৰাগছ উদ্ধাৰ কৰি আমি। আৰু ইফালে তিনিচুকীয়া জিলাৰ লেখাপানী আৰক্ষীয়ে নিশা অভিযান চলাই খাৰাংকং গাঁৱৰ পৰা ড্ৰাগছসহ আটক কৰে এটা সৰবৰাহকাৰীক। আটকাধীন লোকজন খাৰাংকং গাঁৱৰ টাং লাংচিং। আৰক্ষীয়ে লোকজনৰ পৰা 40 গ্ৰাম পৰিমাণৰ ড্ৰাগছসহ ড্ৰাগছ সেৱনত ব্যৱহৃত কেতবোৰ আহিলা জব্দ কৰে। বৰ্তমান লোকজনক লেখাপানী আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। আগন্তুক বাৰিষাৰ বান আৰু খহনীয়াক লৈ শংকিত বীজ নিবাসী। বিগত বৰ্ষত আইনৈ প্ৰলয়ংকাৰী বানে খুজুৰা বগৰী, সন্যাসীবাৰী, মঠাউৰি উটুৱাই নিয়াৰ বৃহৎ অংশ বৰ্তমানলৈ মেৰামতি নোহোৱাত শংকিত হৈ উঠিছে বৃহত্তৰ অঞ্চলবাসী ৰাইজ। আইনৈৰ বানে অঞ্চলটোত তাণ্ডৱ সৃষ্টি কৰাৰ পিছত তদানীন্তন মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে এই স্থানলৈ আহি মঠাউৰি মেৰামতিৰ প্ৰতিশ্ৰুতি প্ৰদান কৰি গৈছিল। কিন্তু কাৰ্যক্ষেত্ৰত এইবাৰ মঠাউৰিৰ কোনো কাম নকৰাৰ ফলত উন্মুক্ত হৈ পৰি ৰৈছে বৃহৎ চিগা অংশ, যাৰ ফলত উন্মুক্ত অংশৰে পানী সোমাই ন ন অঞ্চল প্লাবিত হোৱাৰ শংকা ব্যক্ত কৰিছে স্থানীয় ৰাইজে। সাৱাহক বিজনীৰ পৰা সাংবাদিক উপানন্দ শৰ্মাৰ ৰিপৰ্ট। শিক্ষা নামি অহাৰ লগে লগে নৈপৰীয়া ৰাইজৰ বিনিদ্ৰ ৰজনী কটাব লগা হৈছে আৰু যিহেতু ভগ্ন মঠাগুৰিসমূহ এইবাৰ কোনো ধৰণৰ মেৰামতিৰ ব্যৱস্থা গ্ৰহণ কৰা নহ'ল, যাৰ কাৰণে প্ৰায় 30-40খনকৈ গাঁৱৰ ৰাইজে এইবাৰ শংকাত দিন কটাব লগা হৈছে যে তেওঁৰ মাটি ভেটি সুৰক্ষিত থাকিবনে নাই। কি ক'ব, আপোনালোকৰ যোৱাবাৰ কেনেধৰণে বান হ'ল আৰু এইবাৰ কি দেখিছে?
सा बचर आपनलोर संबद माध्यम जरिए आम जिला प्रशासन सरकार विटि बचर बीटी सी सरकार दाबी जानसो और आम कईदिन पीछते चकुर सम्मुख आम चकुर सम्मुख बृहत्तर क्षतिसाधन करे और त्रिशर पर चल्लिस गाँव बानपानी कबल पुरी जथेष क्षतिसाधन करे और सही समय प्राक्तन मुख्यमंत्री सरबानंद सोनोवाले जितिया गई तार पिछतो विभाग कर्तृपक्ष काम काज नकरिले सेइ कारणे आमि जोआ 8 तारिखे बिजनी जिला कोचराजवंशी युव छात्र सम्मिलनिये जलसम्पद मंत्री मुख्यमंत्री बिटिआर प्रधान प्रमोद बड़ो डांगरियाक आमि स्मारक पत्र प्रदान करिसिलु जे एइ अंचल समूहर गाते लागि थका जि नेकि इयन्त्र मथागुरि आछे अति सोनकाले निर्माण करिब लागे आरो एइ अंचल समूह बानपानी कबलर पुरा तेलके रक्षा करिब लागे नहले पूर्वतके भयानक बानपानी सृष्टि करि एइ अंचल समूह क्षतिसाधन करिब जेतु मेरामति नहल एबार भयावह हब पारे नेकि जिमान मथागुरि आछिल गोटेखिनि भांगि जिंगि चुरमार हल गुटिके एइ बोसोर बानपानिये जे बृहत्तर क्षतिसाधन करिब हेया निश्चित जोआबार देखा गैछे जे बृहत् अंश एटा मथागुरिर सहाय निसिले आरो जार कारणे प्राय 30-40 खन गाँव बानर कबलत परिसिले किन्तु एइबार जेहेतु उन्मुक्त होइ आछे समग्र अंचल आरो बारिखा नामि अहार लगे लगे एइबार अधिक भयावह भावत बानपानिर लगते गराखहनिया गोटेइ अंचल प्लावित होइ परिब पारे बा निसिन्न होइ परिब पारे गतिके एइ मुहूर्तत नईपरिया राइजे शंकित जे भग्न मथागुरि आसलते बारिखार पूर्वे मेरामति हब लागिसिल किन्तु मेरामति जेहेतु नहल किन्तु तात्क्षणिकभावे शीघ्रे এই অঞ্চলবাসীক সকাহ দিব পৰা ধৰণে কিন্তু ব্যৱস্থা গ্ৰহণ কৰিব লাগে অন্যথা কিন্তু ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব বিজনী অঞ্চলৰ এই অঞ্চলৰ সমূহ ইফালে ঢেকিয়াজুলিত ছপাই নৈ ভয়ংকৰ খহনীয়া ঢেকিয়াজুলিৰ মুনাবাগ চাবাগিচাৰ ষ্টেচন লাইনত খৰস্ৰোতা ছপাই নৈ প্ৰবল খহনীয়াই ভাবুকিৰ সৃষ্টি কৰিছে চাহবাগিচাখনলৈ ছপাই নৈ খহনীয়াত ইতিমধ্যে চাহবাগিচাখনৰ বহুকেইটা পৰিয়ালৰ ঘৰ দুৱাৰ মাটি ভেটি উচন হৈছে ইফালে খহনীয়াই বহু পৰিয়ালক শংকিত কৰি তুলিছে কিন্তু ইয়াৰ পিছতো নিৰ্বিকাৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ জলসম্পদ বিভাগৰ লগতে স্থানীয় বিধায়ক তথা মন্ত্ৰী অশোক সিংঘল শীঘ্ৰে খহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে ভুক্তভোগী লোকসকলে খেত্ৰীত পথ দুৰ্ঘটনাত থিতাতে নিহত এজন খেত্ৰী আৰক্ষী থানাৰ অন্তৰ্গত ভেৰাকুচিত সংঘটিত হয় এই পথ দুৰ্ঘটনা মালবাহী টাটা ডিআই বাহনে নিয়ন্ত্ৰণ হেৰুৱাই দলঙৰ ৰেলিঙত খুন্দিওৱাৰ ফলত সংঘটিত হয় এই দুৰ্ঘটনা নিশা সংঘটিত এই পথ দুৰ্ঘটনাত থিতাতে নিহত হয় বাহনখনৰ চালকজন নিহত চালকজন বাক্সা জিলাৰ ৰঙাপানীৰ শ্যাম মুৰ্মু বুলি জানিব পৰা হৈছে নেটৱৰ্ক 18 আৰু ফেডাৰেল বেংকৰ ভেকচিন সজাগতা অভিযান সঞ্জীৱনী এ শ্বট অৱ লাইফ এই সজাগতা অভিযানৰ যোগেদি দেশবাসীক কোভিডৰ ভেকচিন ল'বলৈ আহ্বান জনোৱা হৈছে সকলোকে ভেকচিন লোৱাৰ বাবে অনুপ্ৰাণিত কৰাৰ বাবে প্ৰস্তুত কৰা হৈছে সঞ্জীৱনী অভিযানৰ সংগীত এই মহামাৰীৰ শীঘ্ৰে অন্ত পৰাৰ কামনাৰে আগবঢ়াইছো সঞ্জীৱনী অভিযানৰ সংগীত লগায়া কিয়া লাইভ আৱাৰৰ পৰৱৰ্তী অংশলৈ যোৱা 30 এপ্ৰিল পৰ্যন্ত যোৰহাট বিদ্যুৎ চক্ৰৰ অধীনত অনাদায় হৈ থকা বিদ্যুৎ বিলৰ পৰিমাণ হৈছে 114 কোটি টকা যোৰহাট বিদ্যুৎ চক্ৰৰ অধীনত আছে যোৰহাট জিলা মাজুলী জিলা আৰু দেৰগাঁৱৰ এটা অংশ ইয়াৰে সৰ্বাধিক বিদ্যুৎ বিল প্ৰায় 60 কোটি টকা পৰিশোধ নকৰাকৈ আছে একৰ পৰা 5 কিলোৱাটৰ বিদ্যুৎ সংযোগ লোৱা ঘৰুৱা এই বিদ্যুৎ গ্ৰাহকসকলে 5ৰ পৰা 19 কিলোৱাটৰ বিদ্যুৎ সংযোগ লোৱা ঘৰুৱা বিদ্যুৎ গ্ৰাহকসকলে পৰিশোধ কৰিবলৈ আছে 1,18,000 টকা যোৰহাট বিদ্যুৎ চক্ৰৰ অধীনত থকা চৰকাৰী বিভাগসমূহৰ পৰা অনাদায় হৈ থকা বিদ্যুৎ বিলৰ পৰিমাণ হ'ল প্ৰায় 5,35,00,000 টকা ইয়াৰে যোৰহাট বিদ্যুৎ চক্ৰৰ অধীনত থকা অসম চাহ নিগমৰ চাহ বাগিচাসমূহে দিবলৈ আছে প্ৰায় 12,43,00,000 টকাৰ বিদ্যুতৰ বিল
जोरहाट पौरसभा तथा तितबर मरियनी टियक और देरगांव टाउन कमिटिया परिषद करिबले 95,69,000 टकार विद्युत बिल फलस्वरूपे 2019-20 बर्षत जोरहाट विद्युत चक्रर 21 कोटी टका लोकसान हर विपरीते 2020-21 बर्षत हुआ लोकसानर परिमाण होल 14 कोटी टका अनादाय होय थका ए विद्युत बिल समूह परिषद करिले जोरहाट विद्युत चक्र केबा बसरलै लाभत थाकिबो बोले कर्तृपक्षय जानिबोले दिसे गवर्नमेंट जी एस्टेब्लिशमेंट আছে তাত প্রায় 5 কোটি 36 লাখ মান আছে 30 এপ্রিলৰ লৈকে যেটো আমাৰ পেমেন্ট হৈছে বা আউটস্ট্যান্ডিং এৰিয়া দেখা হৈছে তাত 5 কোটি 36 লাখ মান আছে তাৰ ভিতৰত আৰবান ওয়াটাৰ আছে পিএইচচি আছে ইৰিগেশ্যন আছে হোম ডিপাৰ্টমেণ্ট আছে ডিজিপি অফিচ পুলিচ অফিচ ডিপাৰ্টমেণ্ট এনেকৈ আমাৰ আছে আৰু সেইখিনি আমাৰ গৱৰ্ণমেণ্টৰ আহিলে তাত ফৰেষ্টটো সোমাই আছে পঞ্চায়ত গ্ৰামোন্নয়ন পঞ্চায়ত বিভাগো আছে এইখিনি আমাৰ আচলতে যোৰহাট চাৰ্কুলত আমাৰ টোটেল এৰিয়াৰ প্ৰায় 114 ক্ৰোৰমান আছে আজিলৈকে প্লাছ আমাৰ আছাম টি কৰ্পৰেশ্যনৰ আগৰ এটা আউটষ্টেণ্ডিং আছে সেইটো প্ৰায় 12,43,00,000 হ'ব আৰু আছে আমাৰ মিউনিচিপেলিটি বডিজ মানে দেৰগাঁও টাউন কমিটি যোৰহাট মিউনিচিপেলিটি বৰ্ড টিয়ক টাউন কমিটি প্লাছ মৰেনী টাউন কমিটি আৰু তিতাবৰ টাউন কমিটিৰ এইখিনি টোটেল মিলাই আমাৰ প্ৰায় 93,00,000 আমাৰ আউটষ্টেণ্ডিং আছে টোটেল আমাৰ 114 ক্ৰোৰ আছে পাবৰ কাৰণে 114 ক্ৰোৰ দুধনৈ আৰক্ষীৰ বৃহৎ সফলতা দুধনৈ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মুকুট কাকতিৰ নেতৃত্বত এক বৃহৎ আন্তঃৰাজ্যিক গাড়ী চুৰি চক্ৰ উৎখাত কৰা হয় আৰক্ষীক গ্ৰেপ্তাৰ কৰিছে 17টাকৈ কুখ্যাত চোৰক উদ্ধাৰ কৰা হৈছে 43খন চুৰি বাইকৰ লগতে এখন চুৰি টাটা ডি আই বাহন এতিয়াতো আমাৰ কাউণ্ট 43 বাইক আৰু এটা ডি আই ভেহিকল যোৱাকালিতো 38 আৰু আমি যদি দিছোঁ আপোনাক ইনফৰ্মেশ্যন আৰু পাৰ্চনছ আৰেষ্টেড 17 ক্ৰিমিনেলছ আৰ আৰেষ্টেড ৰিগাৰ্ডিং দিছ বাইক লিফটিং কেছ এইটো ডাঙৰ নেটৱৰ্ক আমি পাইছোঁ নট অনলি আছাম মানে ইণ্টাৰষ্টেট ৰেকেট এইটো পাইছোঁ আৰু ইনক্ৰিমিনেটিং এভিডেন্স আমি পাইছোঁ ইন টাৰ্মছ অফ ছফ্টৱেৰ লেপটপ আৰু টুলছ মেচিনাৰী এইটো গোটেইখিনি আমি পাইছোঁ আৰু ইণ্টাৰগেশ্যনটো আমাৰ চলি আছে আৰু আমাৰ অপাৰেশ্যন কণ্টিনিউ হৈছে আজি মেঘালয় পৰা আমাৰ দুটা জেগা অপাৰেশ্যন হৈছে এটা উইলিয়াম নগৰ আৰু ফুলবাৰী হাওৰাঘাটৰ ৰংকুট চৌহান বস্তিত চাঞ্চল্যকৰ ঘটনা ৰহস্যজনকভাৱে নলাত উদ্ধাৰ কৰোণা আক্ৰান্তৰ মৃতদেহ তিনিদিন ধৰি হোম কোৱাৰেণ্টাইনত আছে লোকজন মৃত লোকজন অনন্ত কালৱাৰ 11 জনৰ পৰা হোম কোৱাৰেণ্টাইনত আছিল অনন্ত কালৱাৰ কৰোণা পাইছিলে কোভিড চিকিৎসা কৰিছিলোঁ পজিটিভ ওলাইছিলে সেইটো হোম কোৱাৰেণ্টাইনত আছিলে হোম কোৱাৰেণ্টাইনত আছিলে তে এইটো প্ৰায় 1টামান বজাত সেইটো অক বক কৰি এইটো পাগল নিচিনা বকিব ধৰিলে তেতিয়া মই চৰকাৰী গাঁও বুঢ়াক মাতিলোঁ চৰকাৰী গাঁও বুঢ়া আহি চোৱা চিন্তা কৰিলে কৰাৰ পিছত তাক মানে এইটো পানী চানি আমি ভৰ্তি কৰি দিলোঁ যেতিয়া গা পা ধুই অলপ ফিটিং হ'ল ন অলপ ভাল পাই গ'ল ভাত চাত খাই তাৰপিছত সেইটো দৱাই চৱাই খাই টোপনি মাৰিলে হা ডেড বডিটো দূৰ পাইছে কিন্তু আমি গোটেই গাঁৱটো বিচাৰিছোঁ ৰাতি গোটেই অসমত পুনৰ কৰোণাই প্ৰাণ ল'লে 43 জন লোকৰ একেদিনাই নতুনকৈ আক্ৰান্ত হ'ল 3,678 জন লোক ইয়াৰে কামৰূপ মহানগৰত আক্ৰান্ত হৈছে 232 জন ৰাজ্যত কৰোণাত আক্ৰান্তৰ হাৰ হৈছে 2.52% আৰু কৰোণাত আৰোগ্যৰ হাৰ হৈছে 90.34% বিগত 24 ঘণ্টাত পুনৰ 43 জনৰ প্ৰাণহানি কোভিড 19ৰ চিকাৰ হৈ আনহাতে একেদিনাই নতুনকৈ আক্ৰান্ত হ'ল 3,678 জন ইয়াৰে কামৰূপ মহানগৰত আক্ৰান্ত হৈছে 232 জন আৰু ৰাজ্যত কৰোণাত আক্ৰান্তৰ হাৰ হৈছে 2.52%। জুৰিয়াৰ বগৰীগুৰিত সাংবাদিকক আক্ৰমণৰ ঘটনা পঞ্চায়তৰ বাতৰি সংগ্ৰহ কৰিবলৈ গৈছিল সাংবাদিক আহত 5 জনকৈ সাংবাদিক গুৰুতৰভাৱে আহত এটা ছেটেলাইট চেনেলৰ সাংবাদিক শিৱেন্দু বৰা বগৰীগুৰি গাঁও পঞ্চায়তৰ সভাপতি ৰেজাউল হক বাবুলৰ নেতৃত্বত এই আক্ৰমণৰ অভিযোগ সাংবাদিকৰ কেমেৰাও কাঢ়ি লৈ যায় ৰেজাউল হক বাবুলে পঞ্চায়তৰ সভাপতিৰ নেতৃত্বত এই গুণ্ডাগিৰি এনেদৰে সাংবাদিকৰ ওপৰত জঁপিয়াই পৰিল একাংশ গুণ্ডা পঞ্চায়তৰ সভাপতিজনৰ নেতৃত্বত এই আক্ৰমণৰ অভিযোগ উত্থাপিত হয়
এটা স্যাটেলাইট চ্যানেলৰ সাংবাদিক শিবেন্দু বৰা গুৰুতৰভাৱে আহত হয়। মুঠ পাঁচজনকৈ সাংবাদিকক আক্ৰমণ কৰে উত্তেজিত একাংশ লোকে। শহীদ কুশল কোঁৱৰৰ 78 সংখ্যক মৃত্যু দিৱস উপলক্ষে নেহেৰু উদ্যানত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন। অনুষ্ঠানত উপস্থিত উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম। আৰু তেওঁলোকৰ আত্মীয়ৰ আদৰ্শ আমাৰ পাঠেও হওক তাকেই কামনা কৰি মোৰ বক্তব্য মই ইমানতে সামৰি মাৰিলোঁ। আৰু মই নিজকে সৌভাগ্যৱান বুলি ভাবিছোঁ যে আজি এই কাৰ্যসূচীত মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশ মৰ্মে এই কাৰ্যসূচীত মুখ্যমন্ত্ৰীৰ প্ৰতিনিধি হিচাপে এই কাৰ্যসূচীত যোগদান কৰিবলৈ পাই মই যথেষ্ট মানে আনন্দিত হৈছোঁ। আৰু লগতে আৰু এবাৰ মই তেওঁলোকে আৰু এনেকুৱা কেইবাটাও সুযোগ আগতেও মই পাইছোঁ আমাৰ শিৱসাগৰৰ পুখুৰীৰ পাৰত যিটো স্মাৰক আছে শৰীৰত সেই স্মাৰকটো মই এবাৰ তাত মই গৈছোঁ আৰু তাতে শ্ৰদ্ধাঞ্জলি জনাইছোঁ। গতিকে এনেকৈ বিভিন্ন ঠাইত মানে শ্বহীদসকলৰ তেনেকুৱা শ্ৰদ্ধাঞ্জলি জনোৱা সুযোগ আমি পাইছোঁ। গতিকে আমি নিজকে ধন্য মানিছোঁ আৰু ধন্য মানিম যে তেখেতসকলে যিটো আশা ৰাখি পেলাই ভাৰতবৰ্ষক স্বাধীন কৰি এখন শক্তিশালী ভাৰত গঢ়াৰ মানে সপোন দেখিছিল সেই সপোন যিদিনা বাস্তৱত ৰূপায়িত হ'ব সেইদিনা আকৌ আমি বহুত আনন্দিত হওঁ আৰু হওঁ। এইখিনি কথাই ক'লোঁ আৰু আপোনালোকৰ যিখন স্মাৰকপত্ৰ মুখ্যমন্ত্ৰী গাঁৱক মই কৈ মুখ্যমন্ত্ৰী গাঁৱক মই স্মাৰকপত্ৰখন দিম আৰু মই বুজাই দিম কথাখিনি আপোনালোকৰ মনৰ ভাৱ যিটো আছে আৰু সেইমতে মুখ্যমন্ত্ৰী গাঁৱৰ আকৰ্ণন কৰাই দিয়াৰ পিছত আপোনাসকলে আলোচনা কৰি গোটেই সেইটোত সমাধান কৰাৰ কাৰণে আমি চেষ্টা কৰিম। গতিকে আমাৰ শৰ্মা ডাঙৰীয়া কোৱামতে শৰ্মা ডাঙৰীয়া মোৰ একালো শক্তিশালী সদস্য আছে আৰু একেলগে আমি কাম কৰিছোঁ আমাৰ অসম আন্দোলনৰ সময়ত। গতিকে শৰ্মা ডাঙৰীয়াৰ লগত সম্পৰ্ক দীৰ্ঘদিনীয়া সম্পৰ্ক আছে মোৰ বাইদেউৰ লগতো বহুত সম্পৰ্ক বাইদেউ স্কুলতো গৈছোঁ মই হয়নে বাইদেউ অঁ বাইদেউ স্কুলতো গৈছোঁ বাইদেউৰ লগতো দীঘলীয়া সম্পৰ্ক আছে। গতিকে আজি ভাল পালোঁ বাইদেউ আপোনাকো লগ পালোঁ নমস্কাৰ জনাইছোঁ মই ইমান বয়সতো আপুনি ইমান ধুনীয়াকৈ কথা কৈ আছে গতিকে বহুত ভাল হৈছে ভগৱানৰ আশীৰ্বাদ ভগৱানে আৰু আপোনাক শক্তি দিয়ক থাকে লাগিব লাগিব বাইদেউ হাঁ গতিকে বাইদেউ আৰু বাইদেউ আজি বহুত মানে বিভিন্ন বাইদেউক মই কলক হয় নাই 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 থাকিব লাগিব বাইদেউ গতিকে আপোনালোক থাকিলে আমি ইচ্ছাই হওঁ আপোনালোকৰ আশীৰ্বাদটো ডাঙৰ কথা নহয় গতিকে এইটা হয় গতিকে আমাৰ আজিৰ এই শহীদ দিৱসত সুফল কোঁৱৰৰ আত্মাই শান্তি লাভ কৰক আৰু তেওঁলোকৰ আদৰ্শৰে আমি আদৰ্শান্বিত হৈ আগন্তুক দিনত এখন শক্তিশালী ভাৰত গঢ়াৰ বাবে আমি সকলোৱে একত্ৰিত হৈ আগবাঢ়ি যাওঁ এইখিনি কামনা কৰি মোৰ বক্তব্য মই ইমান এটা সামৰি মাৰিছোঁ নমস্কাৰ। আৰু ইয়াৰ নেহেৰু উদ্যানৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আগবঢ়ালোঁ। অনুষ্ঠানত উপস্থিত থাকে উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। শ্বহীদ কুশল কোঁৱৰৰ 78 সংখ্যক মৃত্যু দিৱসত শ্বহীদ কুশল কোঁৱৰক সশ্ৰদ্ধ স্মৰণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। কোকৰাঝাৰৰ অভয়াখুটি কাণ্ডত জড়িতৰ অভিযোগত আৰু সোমবাৰে দুজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে।
ইতিমধ্যে এই কাণ্ডত জড়িত অভিযোগত 7 জনক গ্রেপ্তার করেছে আৰক্ষীয়ে। কিশোরী দুগৰাকীক ধর্ষণ করে হত্যা করা বলে টুইট যোগে প্রকাশ করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই। কোকরাঝার আৰক্ষীয়ে গ্রেপ্তার করলে ধুবুরীর চাপরর হানিফ আলী আর কোকরাঝার জেলার হালবাড়ির জাহানুর ইসলাম, মুজামেল শেখ, খুঁটিপাড়ার শঙ্করদেব বর্মন আর হরির দলের আলতাফ আলীক। ইয়ার বিপরীতে হালবাড়ির গ্রেপ্তার করা হয় নাজিবুল আলী শেখ আর ফরিজুল শেখক। ইফালে সোমবারে ঘটনাস্থলী পরিদর্শন করে রাজ্যিক শিশু সুরক্ষা আর অধিকার আয়োগের অধ্যক্ষা ডক্টর সুনিতা সাংকাকটিয়ে। কোকরাঝারের অভয়াকুটি কাণ্ডত জড়িত অভিযোগত আর 2 জনক গ্রেপ্তার করেছে আরক্ষীয়ে। ইতিমধ্যে এই কাণ্ডত জড়িত অভিযোগত এই পর্যন্ত 7 জনক গ্রেপ্তার করেছে আরক্ষীয়ে। কিশোরী দুগৰাকীক ধর্ষণ করে হত্যা করা বলে টুইট যোগে প্রকাশ করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই। সালে আর স্ট্রং এভিডেন্স আমি পামে এতিয়া আমার ইনভেস্টিগেশন প্রপার লাইনত চলে আছে, সেটা আমি ওয়েট করে আসো এতিয়া যেতিয়া আহিব তেতিয়া মই আপনাক ব্রিফে করিম তার প্রপারলি। এতিয়ালৈকে তো আমি একো কমিউনিকেশন পোৱা নাই, আমার ইনভেস্টিগেশন প্রপারলি সিআইডি টিম আমাক আসিস্ট করে আছে, হেডকোয়ার্টার ফালোর করা আমাক এটা আসিস্ট করিব কারণে গাইডেন্স দিব কারণে এটা সিআইডি টিমে। আর ইয়ারে সময় হল লাইভ আওয়ারের বিদায় লওয়ার। নমস্কার।